নমস্কাৰ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ সঞ্জীৱ কুমাৰ শৰ্মাৰ নীলা খামৰ চিঠি। মৰমৰ পাৰো, পোনপ্ৰথমে মোৰ হৃদয়ৰ অফুৰন্ত মৰমবোৰ গ্ৰহণ কৰিবা। নাজানো তোমাক মৰম দিয়াৰ অধিকাৰ আছেনে নাই, তথাপিও আশা কৰিছোঁ মোৰ নিচিনা হতভগীয়াৰ পৰা মৰম গ্ৰহণ কৰিবা বুলি। হেমন্তত তিতি এবুকু সীমাহীন স্মৃতিলৈ তোমাৰ কথা ভাবি ৰৈ আছোঁ, কিন্তু কি লিখিম বা একোৱেই ভাবি পোৱা নাই। মগজুত অলেখ ঢৌৰ কঁপনি, কিন্তু সেই ঢৌবোৰক শব্দলৈ ৰূপান্তৰিত কৰিবলৈ মই যেন ব্যৰ্থ হৈছোঁ। পাৰো, তোমাৰ ভালনে? তুমি বাৰু তন্ময়ৰ লগত সুখত থাকিব পাৰিছানে? আচলতে কি জানা পাৰো, তোমাৰ সুখতেই মোৰ সুখ। পাৰো, মই কেতিয়াও ভবা নাছিলোঁ যে আমাৰ প্ৰেমৰ দলঙৰ তলেৰে মোৰ দুখৰ নৈ বব। আজি মোৰ সকলো আছে, কিন্তু মোৰ দুখৰ সমভাগী হ'বলৈ তুমি নাই। আছে কেৱল মোৰ হিয়াত গজালি মেলা বহুত দুখ। আজিও তুমি ৰঙা শাৰীখন পিন্ধি জ্বলাই মাৰিছা। তোমাৰ কোনো কাণ সাৰ নাই আৰু মই তোমাৰ উৱলা ফটোখন বুকুত বান্ধি ফটিকা পান কৰিছোঁ। মোৰ কি দুখ আছিল যে তুমি মোক এৰি থৈ গ'লা? এনেদৰে তুমি আঁতৰি গ'লে উন্মাদ পৃথিৱী চিৰকাল। কিয় বাৰু এৰি থৈ আহিলা সৰল বিশ্বাস, শৈশৱৰ সমুদ্ৰক পাহৰণিৰ গৰ্ভত ঠেলি দিলা নেকি বাৰু এইবাৰ? তোমাৰ বাৰু মনত আছেনে ৰঙা কৃষ্ণচূড়া গছজোপা, যি গছজোপাৰ তলত আমি খেলিছিলোঁ? ৰজাই হুকুম দিছে এদিন সেদিন পা। এদিন এই গছজোপাৰ তলতে আৰম্ভ কৰিছিলোঁ এটি নতুন যাত্ৰাৰ, যাৰ নাম প্ৰেম। সেই প্ৰেম নামৰ পবিত্ৰ শব্দটোক কিয় বাৰু বহু দূৰলৈ খেদি পঠিয়ালা? মোৰ হিয়াত আল ফুলে ফুলি থকা গোলাপ পাহি কিয় বাৰু মোহাৰি পেলালা? আজি মোৰ ভালপোৱাৰ ষ্টেচনত কিয় বাৰু তোমাৰ স্মৃতিৰ ৰেলগাড়ীখন এখন্তেকো নৰল? মোক কুমুঠাই গুঠি আছা নেকি অভিমানৰ চুৱেটাৰ? জীৱনৰ মূল্যৱান স্মৃতিৰ উপহাৰ হিচাপে তুমি মোক এয়াই দিলা নেকি? কিছু বিষাদ, কিছু বেদনা, এয়াই নেকি মোৰ জীৱনৰ নাম? নাজানো মোৰ কি দুখ, তোমাক লৈ কৰা কল্পনাখিনি বাস্তৱত পৰিণত হোৱাৰ আগতেই ভাগি ছিগি চুৰমাৰ হৈ গ'ল। মই কি ভুল কৰিছিলোঁ, যাৰ বাবে মই ইমান ডাঙৰ শাস্তি সহিব লগা হ'ল? মাত্ৰ এবাৰ মোক মোৰ ভুলবোৰ আঙুলিয়াই দিয়া, মই নতশিৰে মানি ল'ম। তুমি য'তেই থাকা তাতেই সুখ শান্তিৰে জীয়াই থাকা, সেয়াই মোৰ কামনা। সদৌ শেষত মৰম দিয়াৰ অধিকাৰৰ পৰা বঞ্চিত হ'লেও মৰমেৰে আজিলৈ তোমালৈ সামৰিছোঁ। ইতি তোমাৰ দেৱদাস। এদিন তুমি আহিবাই মোৰ কাষলৈ, হয়তো সুধিবলৈ মই কেনে আছোঁ। ভালে থাকিলে ভাল বুলি কম আৰু দুখত থাকিলেও ভাল বুলি কম। যদি তোমালৈ বাট চাই থাকোঁতে মোৰ মৃত্যু হয়, তেতিয়া সেই দিনটোত মোক চাবলৈ নাহিবা, কাৰণ ক'ব লগা বহুত কথা তোমাক শুনাবলৈ ৰৈ যাব। কবিতা কবিতা তাহানিৰ সেই কথাবোৰ তোমাক গান হৈ শুনাবলৈ বাকী থাকিল। এদিন যে কৈছিলা, ইউ আৰ ৰিফ্ৰেছমেণ্ট অফ মাই লাইফ, কথাষাৰ তোমাৰ মনত আছেনে? আৰু যে কৈছিলা, তোমাৰ সপোনত মই গৈ তোমাক আমনি কৰোঁ। তোমাৰ প্ৰতিটো কথাই, তোমাৰ সৈতে কটোৱা প্ৰতিটো মুহূৰ্ত মই মোৰ মন আলমাৰিত সযতনে জীয়াই ৰাখিছোঁ। তুমি অবিহনে এতিয়া এই স্মৃতিবোৰ জীয়াই থাকিব লাগিব। মোৰ মৃত্যুৰ দিনাই এই স্মৃতিবোৰ নাইকিয়া হৈ যাব। সেয়ে কৈছোঁ, মোৰ মৃত্যুৰ দিনা মোক চাবলৈ নাহিবা। ধন্যবাদ।